চাওক সমস্যাটো আজিৰ নহয় বা এবছৰৰ আগৰ নহয় এটা দীৰ্ঘদিনীয়া সমস্যা এখন পথাৰ বৃহৎ পথাৰ যিখন পথাৰৰ কাৰণে কৃষকসকলে আজি দীৰ্ঘদিন ভুগিব লগা হৈছে আৰু এই পথাৰখনৰ মই প্ৰথমতে দৃশ্য দেখুৱাইছোঁ এই যি সেউজীয়া হৈ দেখি থকা দেখিছে এই যি এখন বৃহৎ পথাৰ এই পথাৰখন কিন্তু এয়া কোনো ধান খেতিৰ নহয় এয়া হৈছে বনৰীয়া ঘাঁহ গজি থকা এখন পথাৰ এই মাটিসমূহ দীৰ্ঘদিন চম পৰি থাকে কিছু কিছু কৃষকে ইয়াতে কৃষি কৰ্ম কৰে যদিও এই পথাৰ খনত যি আচলতে পানী সোমাই কিন্তু ওলাই যোৱাৰ ব্যৱস্থা নাই বা যি আচলতে বৰষুণৰ পানীয়ে ইয়াতে ভৰপূৰ হৈ পৰাৰ পৰিণতিত ইয়াতে কৃষকসকলে কৃষি কৰ্ম কৰিব নোৱাৰে আৰু এই বিষয়টোৱে এই অঞ্চলৰ যোৰহাট জিলাৰ তিয়ক ৰাজচকৰ অধীনৰ এটা বৃহৎ অঞ্চল চিন্তামণিগড় পৰা আৰম্ভ কৰি ভগামুগ জেলেঙী টোপকে মুখ্য কৰি ঔগুৰি ঘোঁৰাচোৱা এই গোটেই অঞ্চলটোৰ ৰাইজে কিন্তু যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব হৈ আহিছে আৰু এই সমস্যাটোক লৈ বিভিন্ন সময়ত যে আসনত থকা চৰকাৰক ইয়াৰ কৃষকসকলে এটা আবেদন নিবেদন জনায় যে আমাৰ এই দীৰ্ঘদিনীয়া সমস্যাটো সমাধান কৰি দিয়ক যিহেতু ইয়াতে দুখনকৈ ছুইচ গেট আছিলে এখন ছুইচ গেট আছিল মই দেখুৱাইছোঁ যে এই বৰালি মৰা বুলি যি স্থান আছে সেই বৰালি মৰাত এখন চুইচ গেট আছিল আৰু এই ছুইচ গেটখন ইতি ইতিমধ্যে অকামিলা হৈ গৈছে কিন্তু কৃষকৰ যি দাবী সেই দাবীৰ প্ৰতি কোনো গুৰুত্ব প্ৰদান নকৰিলে বিগত চৰকাৰসমূহে কিন্তু আজিৰ তাৰিখত এটা ভাল খবৰ দিব বিচাৰিছোঁ এই স্থানত যে এই কৃষকৰ এই দীৰ্ঘদিনীয়া সমস্যা সমাধান কৰিবৰ কাৰণে নৱনী আচলতে গঠিত যি মৰিয়নি সমষ্টি মৰিয়হি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে আজি নিজেই আহি এই স্থান পৰিদৰ্শন কৰিছে আৰু ইয়াৰ সাধাৰণ ৰাইজৰ পৰা যিসকল কৃষক আছে কৃষকসকলৰ পৰা তেওঁলোকে মতামত গ্ৰহণ কৰিছে কেনেধৰণে এই সমস্যাটো সমাধান কৰিব পাৰি মই প্ৰথমতে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াৰ পৰা প্ৰতিক্ৰিয়া ল'ব লাগিব যে গোটেই এই সমস্যাটো আজিৰ সমস্যা নহয় এটা দীৰ্ঘদিনীয়া সমস্যা আৰু মূলতঃ ছুইচ গেটকেইখন অকামিলা হৈ গৈছে যাৰ কাৰণে খেতি নহয় আজি আপুনি নিজে আহিছে কেনেকুৱা ধৰণৰ সমাধান হ'ব বা আপুনি কি পদক্ষেপ লোৱাৰ চিন্তা কৰিছে মৈনী সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছতে এই অঞ্চল ইতিমধ্যে সাঙুৰ খাইছে আৰু মই এই অঞ্চলৰ ৰাইজৰ জ্যেষ্ঠ মৰম আদৰ পাইছিলোঁ মোক ইয়ালৈ যেতিয়া আজিৰ পৰা আঠ মাহ নমাহ আগত পৰিদৰ্শন কৰিবলৈ মাতিছিল তাৰপিছতে মাননীয় মন্ত্ৰী পিযুষ হাজুকাই ডাঙৰ ইয়ালৈ আমন্ত্ৰণ জনাইছিলোঁ মাননীয় মন্ত্ৰী মোদীয়ে পৰিদৰ্শন কৰিছিল এটা বহুত পুৰণা ছুইচ গেট আছে আৰু বৰ্তমান আমি য'ত ৰৈ আছোঁ এই এয়া হৈ গ'ল বৰলিমৰা ছুইচ গেট এই ছুইচ গেট দুহেজাৰ বাৰ চনত অৰ্থাৎ সেই সময়ত কেন্দ্ৰত ৰাজ্যত কংগ্ৰেছ দলৰ চৰকাৰ আছিল সেই সময়ত বিশেষকৈ বৈকসন্মতভাৱে যেনে তেনে অভিযন্তাসকলক লগত লৈ কৃষক ৰাইজৰ পৰামৰ্শ মৰ্মে এইয়া নিৰ্মাণ কৰিব লাগিছিল কাৰণ কাষতে ব্ৰহ্মপুত্ৰ বৈ গৈছে ইয়াত দুখন আৰু নৈ ইয়াতে আহি পেলাই লগ লাগিছে এখন মিতং নদী আৰু এখন জাজী নদী ইয়াৰ বালিসমূহ ওফন্দি পৰে আৰু বালিসমূহ পলসসমূহ ইয়াৰ ছুইচ গেটিৰ যি নলা পানী ওলাই যোৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিলে সেই সময়ত তাৰ পৰা উভতি উভতি নৈ পানী যেতিয়া বৈ আহে ইয়াত অৰ্থাৎ এই পানীসমূহ ওলাই নাযায় জকাই চোকাৰ শিমলিগুৰিত প্ৰায় হাজাৰ হাজাৰ কৃষকৰ ইয়াৰ ডাঙৰ এটা সমস্যা মই ভগৱানকো প্ৰাৰ্থনা জনাইছোঁ ৰাইজকো কৈছোঁ পাৰ্থনাত থাকিবলৈ আৰু মোৰ বিশ্বাস এই সমস্যাটো আমি সমাধান কৰিব পাৰিম আজি জিলা আয়ুক্ত হৈ চক্ৰ বিষয়া তিয়কৰ বেদান্ত বৰুৱা ডাঙৰীয়া আহিছে জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা কলিতা ডাঙৰীয়া আহিছে স্থানীয় ৰাইজে যোৱাকালি এক প্ৰকাৰে কৃষক ৰাইজে প্ৰতিবাদী কাৰ্য এটা লৈছিল আমি ৰাইজক কথা দিছিলোঁ যে আজিয়ে যাম আপোনালোকৰ সমস্যা সকলোৱে আমি বুজ লৈ আহিম আৰু দেন দ্বিতীয়বাৰ আমি আৰু সমস্যা বুজ ল'বলৈ আহিব লগা নহয় সমাধানৰ যেন ব্যৱস্থা আমি লৈ আহিব পাৰোঁ তাৰ কাৰণে আপোনালোকৰ প্ৰাৰ্থনাত থাকিব ঈশ্বৰৰ ভক্তিভাৱত থাকিব এইবুলি আমি কৈছিলোঁ আজি আহিটো চাইছোঁ আৰু মোৰ বিশ্বাস ৰাইজৰ স্থানীয় কৃষক ৰাইজৰ পৰামৰ্শ লৈ পেলাই আমি সোনকালে এই সমস্যা সমাধান কৰিব পাৰিম সমাধান সূত্ৰ ওলাব মোৰ বিশ্বাস আমাৰ মন্ত্ৰী মহোদয়কো এই বিষয়ে অৱগত কৰা হৈছে যোৱাকালিয়ে মই আৰু জিলা আয়ুক্ত মহোদয়ো এই বিষয়ে তৎপৰ হৈছে আৰু যাৰ কাৰণে চকুৰ বিষয়ে পঠিয়াইছে স্থানীয় ৰাইজক আমি কৈছোঁ যে আমি অভিযন্তাসকল এতিয়া আমি দেখা পাইছোঁ ডেকা অভিযন্ত আছে নতুনকৈ তেওঁলোকে পাছ কৰি অহা নিশ্চয় নতুন পদ্ধতি নতুন ব্যৱস্থাৰে আমি কৰিব পাৰিম এই সমস্যা সমাধান গুৰুত্বপূৰ্ণ কথা মই এইখিনিতে আৰু এটা কথা ক'ব লাগিব ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া কিন্তু ইয়াত অকলে চাবলৈ অহা নাই জলসম্পদ বিভাগৰ টেকনিকেল যিসকল লোক আছে বা কাৰ্যবাহী অভিযন্তাক লগত হৈ আহিছে মই তেওঁৰ প্ৰতিক্ৰিয়া ল'ম যিহেতু এই সমস্যাটো মই কৈছোৱেই যে দীৰ্ঘদিনীয়া এটা সমস্যা এই সমস্যাটোৰ কাৰণেই হাজাৰ হাজাৰ কৃষকে ভুগিছে কেনেকুৱা ইয়াত সমস্যা কেনেকুৱা ধৰণে দেখিছে সমাধানৰ সূত্ৰ কি দেখিছে এইটো আমাৰ ডিটেইল ছাৰ্ভেটো আপোনাৰ এতিয়াতো পানী বাৰ্ষে বতৰ এতিয়া কৰা নহ'ব এতিয়া আপোনাৰ অক্টোবৰ মাহত ডিটেইল ছাৰ্ভে কৰি আমি কেনি একচুৱেলি আউটলেটটো দিওঁ আউটলেটটো দিব লাগিবতো মানে ছুইচটো ক'ত বহুৱাম আৰু জেগাটো সেই আউটলেট আৰু প্লাছ লিডিং চেনেল আৰু এস্কেপ চেনেল দুটাৰ প্ৰপাৰ পৰিচয়নছ হয় আমি কৰি দিম যদি বিধায়ক ছাৰ অলপ আমাৰ লগত থাকে এইটো নিচাৰ ছাৰো যদি অকণমান সহযোগ কৰে তেতিয়া হয়তো নিশ্চয় হৈ যাব এইবাৰ খেতি কৰিব পাৰিবনে খেতি কৰিবলৈ মানে এতিয়া আমাৰতো এইখন ছুইচখনতো মানে পানীৰ ওপৰত কথা আপোনাৰ ব্ৰহ্মপুত্ৰৰ পানী যদি আপোনাৰ ফ্লাকচুৱেট হৈ নাথাকে আপোনাৰ ধৰক বাঢ়িলে আকৌ দহ পোন্ধৰ দিন গেপ পায় আপোনাৰ ছুইচ খুলি দিলে আপোনাৰ পানী ওলাই যাব বহুতখিনি মানে এইখন যিখন শ্লুইচ গেট আছে কৈছে এইখন অকামিলা বুলি কৈছে ইয়াতে যিটো টেকনিকেলি হ'ব লাগিছিলে সেইটো নাই হোৱা বুলি কৈছে নহয় সেইটো লেভেলটো বৰাবৰ হৈ আছেতো আচলতে দুইফালৰ লেভেলটো সমান গ্ৰাউণ্ড লেভেল এইফাল আৰু দুেল সমানেই আছে না ডেইনৰ লেভেলটো সেইকাৰণে পানীটো যোৱাৰ প্ৰব্লেম হৈছে অলপ কথা সেইটোৱে আৰু কাৰণ এইপিনে বেছি দৌৰ কৰিব নাই কাৰণ জাজি নদীৰ পানীটো ওল্টা মাৰি দিব সেইটো কথা এই আছিলে জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা আৰু মই যিহেতু মই আৰু প্ৰতিক্ৰিয়া আপোনালোকে প্ৰতিবাদ কৰিছিলে প্ৰতিবাদৰ বিনিময়তে আজি আহিছে তৎপৰতা লগালগে আচলতে আহিছে বুলি ক'লেও ভুল কোৱা নহয় বিধায়ক আহিছে কিমান কৃষক ক্ষতিগ্ৰস্ত হৈ আছে আচলতে আমাৰ প্ৰথমে আমি নিউজ এইটিনক ধন্যবাদ জনালোঁ আৰু সমান্তৰালভাৱে মৰিণি সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া জিলা উপায়ুক্ত হৈ ইয়াত আজি আমাৰ মাজত উপস্থিত থকা তিয়ক ৰাজচক্ৰৰ অতি আয়ুক্ত সহকাৰী আয়ুক্ত বেদান্ত বৰুৱা ছাৰ আৰু জলসম্পদ বিভাগৰ যোৰহাটৰ কাৰ্যবাহী অভিযন্তা কলিতা ছাৰক প্ৰমুখ্য কৰি টেকনিকেল বিভাগৰ সকলো বিষয়াই ইয়াত উপস্থিত হৈছে আচলতে আমি এই আমাৰ এই অঞ্চলটোৰ ভগামুখ চিন্তামণি পূব তিয়ককে ধৰি আমাৰ যোৰহাট তিয়ক ৰাজচকৰ তিনিখন পঞ্চায়তৰ সমগ্ৰ এই কৃষকৰ যিটো সমস্যা এইটো আচলতে আমাৰ আমি এজন সংগঠনৰ প্ৰতিনিধি হিচাপে নহয় আমি নিজে এজন কৃষকৰ সন্তান সন্তান যাৰ আচলতে মই খেতি কৰি ভাল পাওঁ এই বিষয়টোত আমি জড়িত হৈ থাকোঁ আৰু প্ৰতিবাৰে ছাৰ অহাৰ লগে লগে কাৰ্যবাহী অভিযন্তাই এই দুটা বছৰ যোৰহাটত জইন কৰাৰ পৰা যোৱা বছৰৰ পৰা এই সম্পৰ্কবিলাকত আমি সহযোগিতা কৰি থাকোঁ আমি অভিযোগ দি থাকোঁ যোৱাকালিও ছাৰক মই এই বিষয়টো অভিযোগ দিয়া হৈছে অভিযোগ নহয় টেলিফোনত কথা পাতিছোঁ যে এনেকুৱা এটা সমস্যাৰ সৃষ্টি হৈছে আজি তেওঁলোক আহি গোটেই মৰিণি সমষ্টিৰ বিধায়ক প্ৰশাসনৰ মানুহ বা বিভাগৰ বিষয়ে আহি ছ জমিন এটা তদন্ত কৰিলে এইটো আমাৰ কাৰণে সৌভাগ্য বিষয় কিন্তু এটা আমাৰ সমস্যা সমাধান কেতিয়া হ'ব এটা স্বাধীনতা পয়সত্তৰ বছৰৰ পাছত ৰাইজে যদি কৃষিৰ ওপৰত আমাৰ ইয়াৰ সমূহ ৰাইজ প্ৰায় নাইণ্টি পাৰ্চেণ্ট মানুহ খেতিৰ ওপৰত নিৰ্ভৰ কৰি দিয়ে তেওঁ ল'ৰা ছোৱালী পঢ়ুৱায় বা ঘৰ চলে সকলো ইয়াৰ পৰাই তেওঁলোকে চলি থকায় তাৰপাছত আজিৰ তাৰিখত মানে আমি ভাবিছোঁ আজি বিধায়ক মহোদয় আছে আজিয়ে শেষ হওক দুহেজাৰ চৌব্বিছ চনৰ আজি সাতাইছ জুন তাৰিখটোৱে আমাৰ এই চাৰিখন পঞ্চায়তৰ বানপানী কৃত্ৰিম বানপানীৰ সমস্যাটো আমি সমাধান হ'ব বিচাৰিছোঁ আৰু আমি আমি স্থানীয় ৰাইজ হিচাপে বিধায়ক আৰু অভিযন্তা মহোদয় আছে আমি মন্ত্ৰী মহোদয়ক কেনেকৈ বাধ্য কৰাব লাগে সেই বাধ্য কৰাই আমি গেটখন আমি আনিবৰ কাৰণে ব্যৱস্থা কৰি লওঁ গুৰুত্বপূৰ্ণ কথা যিহেতু ইতিমধ্যে জলসম্পদ বিভাগৰ যিগৰাকী মন্ত্ৰী সেই মন্ত্ৰীগৰাকী পূৰ্বতে বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই ইয়ালৈ লৈ আহিছে আৰু এই যি এই স্থানৰ এই সমস্যাৰ লগতে আৰু বহুখিনি আচলতে ইয়াৰ যে যি কৰা খহনীয়াকে লৈ বিভিন্ন সমস্যাক লৈ তৎপৰ হৈছে আৰু আমি এটা কথা আকৌ কৈছোঁ যে এই পথাৰখন যে আজি চন পৰি থকা নহয় বছৰ বছৰ চন পৰি থকা এখন পথাৰ এই পথাৰখন পুনৰ কৃষি কৰ্মৰে সেউজীয়া কৰিবৰ কাৰণে এইবাৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ আচলতে উঠি পৰি লগা বুলি ক'লেও ভুল কোৱা নহয় তেওঁ যিকোনো কাৰণত এই পথাৰৰ পানী নিষ্কাশন কৰি যাতে প্ৰত্যেকগৰাকী কৃষকে ইয়াতে কৃষি কৰ্ম কৰিব পাৰে তাৰ ব্যৱস্থা কৰাৰ চিন্তা চৰ্চা কৰিছে